Good evening to all. There's a clear sky above me with twinkling stars. I'm sitting in Gwalpara. I'm going to moderate today's Sunday talk on Stardust. I feel very much excited and overwhelmed to talk on Star with our today's guest, Bhargab Borthakur. Please welcome Bhargab. As we know, human body is made up of oxygen, carbon, hydrogen and nitrogen, where it forms. So we are stardust, literally a star. So how it is connected to star? To know this, we join Bhargav. Before start our talk, we should introduce you Bhargav to all, as he is a passionate about stars and universe, looking through his telescope, as well as studying all these topics. He used to play violin in his leisure time and read lots of books. We share a common craziness about our Mac City cycle. We used to ride a lot. I met him during my MSc in Gangtok, came to know about his personalities during these times when we sharing same hostels. I hope you will enjoy this talk. And another one thing is that we are going to talk in our mother language so that most of our students we can address and can effectively understand what we want to express in these words. So I hope that you will enjoy a lot. Before start these things, I want to quote a famous word of Neil deGrasse, a famous astrophysics. As he said, the atoms of our bodies are traceable to stars that manufactures them in their cores and exploded this enriched ingredient across the galaxy. Billions of years ago, for these reasons, we are biologically connected to every other living things in the world. We are chemically connected to all molecules on earth, and we are atomically connected to all atoms in the universe. We are not figuratively but literally a stardust. Thank you. Let's join Bhargav in our talk. Bhargav, welcome. Please start. আমাৰ গোটেই ৱৰ্ল্ডত যেইখন বিচ আছে ন, Mhm. যিমানখিনি বিচ আছে, Uh, বিচ বিলাকত যিমান গ্ৰেইনছ অফ চেণ্ড আছে মানে, mm, বালিৰ কণা যিমান আছে তাতকেও বেছি তৰা আমাৰ ইউনিভাৰ্চত আছে। okay. মানে কিমান বেছি আছে তৰা Uh, আমাৰ ইউনিভাৰ্চত। তৰাটো ফৰ্মেশ্যন কি হয় তৰাটো হাইড্ৰজেন যোনবোৰ ক্লাউড থাকে, এনেইতো প্ৰথমতে হাইড্ৰজেনে থাকে, বিকজ হাইড্ৰজেন ইজ দ্য মষ্ট এবাণ্ডেণ্ট এলিমেণ্ট ইন ইউনিভাৰ্ছ, ৰাইট? চ' ডেন্স হাইড্ৰজেন ক্লাউডছবোৰ থাকে। সেই ডেন্স হাইড্ৰজেন ক্লাউডতে ফাৰ্ষ্ট ষ্টাৰ এটা মানে হেৰি হয়, বৰ্ণ হয়। ত' সেই ডেন্স হাইড্ৰজেন ক্লাউডছবোৰ কি হয়, কিছুমান ডেন্সিটি ফ্লাকচুৱেশ্যন কিছুমান থাকে, কাৰণ গোটেই ক্লাউডটো কি হয়, ইউনিফৰ্ম নহয়। গোটেই ক্লাউডটোৰ ভিতৰত কেইটামান প্লেচ এনেকুৱা থাকে, তোমাৰ ডেন্স বেছি থাকে, কিছুমান ঠাইত ডেন্স কম থাকে। ত' যোনবিলাকত ডেন্স বেছি থাকে সেইবিলাকত কি হয়, গ্ৰেভিটিটো লাহে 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 বিল্ড আপ হয়। গ্ৰেভিটিটো লাহে লাহে বিল্ড আপ হয়। চ' সেইডোখৰত এই হাইড্ৰজেন ক্লাউডছবোৰ কি হয়, হাইড্ৰজেন গেছবোৰ লাহে লাহে জমা হ'বলৈ ধৰে। Because gravity is symmetric, therefore it collects up, it gets piled up in the form of a sphere. So লাহে লাহে গ্ৰেভিটিটো বিল্ড আপ হৈ থাকে, গ্ৰেভিটি বিল্ড আপ হৈ ক্লাউডছখিনি আৰু ডেন্স হয়। গ্ৰেভিটিয়ে আৰু কম্প্ৰেছ কৰি কৰি আনি চ' গ্ৰেভিটি যিমানে বেছি বাঢ়ি যায়, সিমানে more and more clouds are being pulled towards the sphere. চ' আৰু গেছ পুল কৰি কৰি এটা সময়ত কি হয়, ইমান কম্প্ৰেছ কৰে গ্ৰেভিটিয়ে কম্প্ৰেছ কিয় বেছি কৰিব, কাৰণ ভিতৰত ডেন্সিটি বহুত বেছি বাঢ়ি গৈছে ষ্টাৰটো কম্প্ৰেছ হৈ গ্ৰেভিটিয়ে। চ' গ্ৰেভিটেশ্যনেল পটেঞ্চিয়েল এনাৰ্জিটো লগে লগে কি হয়, থাৰ্মেল পটেঞ্চিয়েল এনাৰ্জিলৈ কনভাৰ্ট হ'বলৈ আৰম্ভ কৰে। চ' একৰ্ডিং টু লজ অফ থাৰ্মোডাইনামিক্স কি হয়, যিমানে ভলিউম কম হয়, ভলিউম ইজ ইনভাৰ্চলি প্ৰপৰ্চনেল টু টেম্পাৰেচাৰ, ৰাইট? চ' ভলিউমটো যিমানে কম হৈ যায়, যিমানে বেছি কম্প্ৰেছ কৰে, টেম্পাৰেচাৰটো বাঢ়ি যায়। ত' টেম্পাৰেচাৰটো ইমান বেছি বাঢ়ি যায় যে তাত মানে নিউক্লিয়াৰ ফিউজন ৰিয়েকশ্যন ষ্টাৰ্ট হ'বলৈ আৰম্ভ হৈ যায়। ফিউজন ৰিয়েকশ্যন ষ্টাৰ্ট হৈ যায় তাত। ত' ওৱান্স নিউক্লিয়াৰ ফিউজন ৰিয়েকশ্যন ষ্টাৰ্ট হৈ যায়, তেতিয়া কি হয়, এতিয়াতো ষ্টাৰটো গ্ৰেভিটেশ্যনেলি বহুত এক্টিভ হৈ আছে। ত' মোৰ এণ্ড মোৰ ক্লাউডছ, হাইড্ৰজেন ক্লাউডছ পুল কৰিয়ে থাকিব, হয় নাই? এটা সময়ত বন্ধ হ'ব লাগিব, হয় নাই? কাৰণ ষ্টাৰটো বহুত ডাঙৰ হৈ যাব এটা সময়ত। mm, সেইটো কি হয়,
ষ্টাৰটো কম্প্ৰেছ কৰি যেতিয়া ষ্টাৰটোৱে লাইট ইমিট কৰিবলৈ আৰম্ভ কৰে তেতিয়া সেই তাৰ থাৰ্মেল এনাৰ্জিলৈ কনভাৰ্ট হৈছে গ্ৰেভিটেশ্যনেল পটেনচিয়েল এনাৰ্জি যেতিয়া লাইট ইমিট কৰিবলৈ আৰম্ভ কৰে তেতিয়া কি হয় আৰু এক্সেছ গেছ যোনবোৰ আহিব ধৰে তৰাটোৰ ওচৰত সেই ৰেডিয়েশ্যন প্ৰেছাৰ দি সেই এক্সেছ গেছবোৰ এক্সপেল কৰি দিয়ে আৰু তৰাৰে সেই প্ৰট'ষ্টাৰ ষ্টেজটো মানে যোনটো ষ্টাৰ ফৰ্মেশ্যনটো মানে সেইখিনিতে মানে বন্ধ হৈ যায় মানে ষ্টাৰ ফৰ্মেশ্যনটো সেইখিনিতে বন্ধ হৈ যায় মানে সেইখিনিতে ষ্টাৰটো ফৰ্ম হয় ষ্টাৰ ফৰ্মেশ্যনটো সেইখিনিতে হয় তাৰপিছত প্ৰট'ষ্টাৰ হয় ষ্টাৰটো তাৰমানে আৰু গেছ আৰু সেই ষ্টাৰটোৰ ওচৰলৈ নাহে সেই ৰেডিয়েশ্যন প্ৰেছাৰে কি কৰে এই আৰু সোমাব বিচৰা গেছবোৰ এক্সপেল কৰি দিয়ে বাহিৰলৈ উলিয়াই পঠিয়াই চ' ষ্টাৰটো এটা ষ্টেবল ইকুইলিব্ৰিয়ামত আহিছে ষ্টেবল ইকুইলিব্ৰিয়ামত তেতিয়ালৈকেও নাহে ত' ষ্টাৰটো কি হয় যেতিয়া ষ্টাৰটো যেতিয়া কম্প্ৰেছ কৰে এটা পেণ্ডুলামৰ নিচিনাকৈ কি হয় অচিলেট কৰিব আৰম্ভ কৰে চ' অচিলেট কেনেকৈ কৰে ত' ষ্টাৰটো কম্প্ৰেছ কৰোঁতে কি হ'ল একৰ্ডিং টু লজ অফ থাৰ্মোডাইনামিক্স ষ্টাৰটো হিট আপ হোৱাৰ লগে লগে কি হ'ল আকৌ কি হ'ল একৰ্ডিং টু লজ অফ থাৰ্মোডাইনামিক্স ষ্টাৰটো এক্সপাণ্ড হ'বলৈ আৰম্ভ কৰিলে ত' যে এক্সপাণ্ড হ'ল তেতিয়া কি হ'ল ভলিউমটো কমি গ'ল কম্প্ৰেছ কম হ'বলৈ ধৰিলে ত' তেতিয়া কি হয় ফিউজন ৰিয়েকশ্যনটো অলপ সময়ৰ কাৰণে ষ্টপ হৈ যায় ত' ফিউজন ৰিয়েকশ্যনটো ষ্টপ হ'লে কি হয় আকৌ ষ্টাৰটো কুল ডাউন হৈ যায় কুল ডাউন হ'লে কি হয় আকৌ গ্ৰেভিটিয়ে অভাৰকাম কৰে গ্ৰেভিটিয়ে অভাৰকাম কৰি পেলাই আকৌ ষ্টাৰটো কম্প্ৰেছ কৰে আকৌ ষ্টাৰটো কম্প্ৰেছ কৰিলে আকৌ ফিউজন ৰিয়েকশ্যন ষ্টাৰ্ট হৈ যায় আকৌ গেছখিনি হিট আপ হয় আকৌ ফিউজন ৰিয়েকশ্যন ষ্টাৰ্ট হৈ পেলাই আকৌ ৰেডিয়েশ্যন প্ৰেছাৰ বা থাৰ্মেল এনাৰ্জিয়ে কি কৰে ষ্টাৰটোক বাহিৰলৈ ঠেলে মানে ফুলাই দিয়ে ষ্টাৰটো আকৌ কুল হয় আকৌ গ্ৰেভিটিয়ে অভাৰকাম কৰে চ' এইটো মানে এটা ৰিপিটেড চাইকেল গ্ৰেভিটেশ্যনেল কলাপছিং গ্ৰেভিটেশ্যনেল কন্ট্ৰেকশ্যন এণ্ড থাৰ্মেল এক্সপানশ্যন এই দুটাৰ মাজত ৰিপিটেড চাইকেলছত এইটো অচিলেট কৰি থাকে পেণ্ডুলাম এটাৰ নিচিনাকৈ এইটো এটা অচিলেশ্যন হৈ থাকে ইট টেক্স ৰাফলি মিলিয়ন ইয়াৰ্ছ এইটো অচিলেট কৰি লাইক এটা পেণ্ডুলাম কি হয় অচিলেট কৰি এটা সময়ত ইকুইলিব্ৰিয়াম পজিশ্যন আহি যাব আফটাৰ এ লং টাইম এটা ষ্টাৰ এটাও আফটাৰ দিছ এইটো প্ৰট'ষ্টাৰ বুলি কয় দেই ষ্টাৰটো যেনেকৈ অচিলেট কৰি থাকে যে সেইটো প্ৰট'ষ্টাৰ বুলি কয় প্ৰট'ষ্টাৰ আফটাৰ এ লং টাইম এই দুইটা ফ'ৰ্চ তাৰমানে আউটৱাৰ্ড গ্ৰেভিটেশ্যনেল ফ'ৰ্চ ইনৱাৰ্ড গ্ৰেভিটেশ্যন ফ'ৰ্চ আৰু আউটৱাৰ্ড থাৰ্মেল এক্সপানশ্যন এই দুটা কি হয় এটা সময়ত বেলেঞ্চ হৈ যায় আৰু বেলেঞ্চ হ'লে ষ্টাৰটো কি হয় তেতিয়া ষ্টেবল হৈ যায় সেই ষ্টেবল ফৰ্মটো হাইড্ৰষ্টেটিক ইকুইলিব্ৰিয়াম বুলি কয় হাইড্ৰষ্টেটিক ইকুইলিব্ৰিয়ামটো যেতিয়া ষ্টাৰটোৱে এটেইন কৰে তেতিয়া ষ্টাৰটো কি হয় এইটো মেইন ছিকুৱেঞ্চ ষ্টাৰ বুলি কয় ত' এই ষ্টাৰটোৱে তেতিয়া হেপিলি হাইড্ৰজেন ৰিফিউজ কৰি হিলিয়ামলৈ কনভাৰ্ট কৰে আৰু এনাৰ্জিও এক্সপেল কৰে টু আউটাৰ স্পেচ মানে চ' সেইটো হেৰি হয় তোমাৰ ডেট ইজ দ্য ফৰ্মেশ্যন অফ এ ষ্টাৰ একচুৱেলি ডেট ইজ দ্য ষ্টাৰ প্ৰথমতে ষ্টাৰ ফৰ্মেশ্যন হ'ল তাৰপিছত কি হ'ল প্ৰট'ষ্টাৰ হ'ল তাৰপিছত মেইন ছিকুৱেঞ্চ হ'ল এইখিনিলৈকে প্ৰত্যেকটা ষ্টাৰ ইচ এণ্ড এভৰি ষ্টাৰ ইন আৱাৰ ইউনিভাৰ্চ ইজ কমন এই মেইন ছিকুৱেঞ্চৰ পিছতহে ষ্টাৰটো দুফাল হৈ যায় হাই মাছ ষ্টাৰবোৰৰ জীৱনকালটো বেলেগ হয় আৰু ল' মাছ ষ্টাৰ্ছবোৰৰ জীৱনকালটো বেলেগ হয় হাই মাছ ষ্টাৰ্ছবিলাকৰ জীৱনকালটো আৰু বেছি ড্ৰামেটিক হয় ল' মাছ ষ্টাৰ্ছবোৰ অলপমান কোৱাইট হয় চ' ষ্টাৰৰ যিকোনো ষ্টাৰ Thank you, Bhargab. We will stop here for a 5-minute nap and we will come back after tea. Thank you. কিন্তু মেইন ছিকুৱেঞ্চলৈকে এক কথা মেইন ছিকুৱেঞ্চটো কি যৌৱন কাল ষ্টাৰ এটা মানে আমাৰ ছানটো যেতিয়া এটা মেইন ছিকুৱেঞ্চ ডেট মিনছ ইট ইজ হেপিলি ফিউজিং হাইড্ৰজেন ইনটু হিলিয়াম এণ্ড ইউ চে হোৱাট এনাৰ্জি ইট ইজ ইমিটিং এনাৰ্জি তাৰপিছত মেইন ছিকুৱেঞ্চৰ পিছতহে দুভাগ হৈ যায় ষ্টাৰটো হাই মাছ ষ্টাৰ্ছবিলাকৰ ডেটটো বেলেগ হয় আৰু ল' মাছ ষ্টাৰ্ছবিলাকৰো ডেটটো বেলেগ হয় ষ্টাৰ্ছবিলাকৰ ত' এতিয়া কথা হৈছে কি ষ্টাৰ্ছবিলাকৰ মাছবোৰ কেনেকৈ ডিটাৰমাইন কৰিব বা মাছবোৰ কেনেকৈ কেটেগৰাইজ কৰিব যে হাই মাছ ষ্টাৰ কিমান হয় ল' মাছ ষ্টাৰ কিমান হয় চ' এটা ষ্টেণ্ডাৰ্ড মাছ এটা লাগিব চ' আমাৰ সেই ষ্টেণ্ডাৰ্ড মাছটো হৈছে আমাৰ ছানটো 1 solar mass is the mass of our sun এইটো কিমান আছে মই পাহৰি থাকিলোঁ কিবা বিলিয়ন কিলোজ আছিলে বাৰু মই পাহৰি থাকিলোঁ চ' ষ্টাৰ্ছবোৰ টিপিকেলি আমাৰ ইউনিভাৰ্চত 0.8 solar massৰ পৰা 150 solar massলৈকে ষ্টাৰ ফৰ্মেশ্যন হ'ব পাৰে ত' 150 solar mass মানে ভাবা কিমান ডাঙৰ তৰা হ'ব লাগিব কিমান মাছিভ তৰা হ'ব লাগিব এইটো ত' এনি ষ্টাৰ ফৰ্ম সেইটো মানে এটা হেৰি এটা লিমিট এটা লোৱাৰ লিমিট চন্দ্ৰশেখৰ লিমিট এইটো চন্দ্ৰশেখৰ লিমিট নহয় নাই সেইটো পিছত আহিব মই কম এনেই মানে আমাৰ ইউনিভাৰ্চৰ ষ্টাৰ ফৰ্মেশ্যনৰ লিমিটটো মানে লোৱাৰ লিমিটটো হৈছে 0.8 ত' 0.8তকৈ যদি কম হয় সেই হাইড্ৰজেন যোনটো স্পেয়াৰটো ফৰ্ম হৈছিলে যে এই যে কম্প্ৰেছ হৈ গ্ৰেভিটেশ্যনেলি কম্প্ৰেছ হৈ পেলাই যে স্পেয়াৰটো যে ফৰ্ম হৈছিলে হাইড্ৰজেন ক্লাউডৰ পৰা সেইটো যদি 0.8তকৈ কম হয় তেনেহ'লে ফিউজন ৰিয়েকশ্যন ষ্টাৰ্ট কৰিব নোৱাৰিব কিয় কাৰণ ইয়াৰ মাছটো কম
মাছটো কম হোৱাৰ কাৰণে গ্ৰেভিটেশ্যনেলি ইমান পাৱাৰফুল নহয় ষ্টাৰটো, কাৰণ গ্ৰেভিটেশ্যনেলি পাৱাৰফুল হ'লেহে ষ্টাৰটো বেছি কম্প্ৰেছ কৰিব পাৰিব, আৰু ষ্টাৰটো কম্প্ৰেছ কৰিলেহে নিউক্লিয়াৰ ফিউজনটো ষ্টাৰ্ট হ'ব, বুজিছানে? হয়। চ' 0.8তকৈ যদি কম হয় তেনেহ'লে সেই ষ্টাৰটো হেৰি কৰিব নোৱাৰে, ইট ইজ নট গ্ৰেভিটেশ্যনেলি ডেট মাছ এক্টিভ টু ষ্টাৰ্ট নিউক্লিয়াৰ ফিউজন, এণ্ড দ'জ টাইপ অফ ষ্টাৰ্ছ আৰ কল্ড ব্ৰাউন ডুৱাৰ্ফছ। So those are failed stars. Okay. They are trying to be stars, but because their masses are not the ইমান মাছ নাছিলে। ছানৰটো 0.8তকৈ বেছি আছিলে, সেইকাৰণে ছান ছানৰ ওৱান আছিলে। নহয়, এইটো এটা ষ্টেণ্ডাৰ্ড হয়, এষ্ট্ৰফিজিক্স বিলাকে এটা ষ্টেণ্ডাৰ্ড এটা মাছ ধৰি ল'ব লাগে ন। ছানটো ষ্টেণ্ডাৰ্ড হয় 1। এতিয়া নহয়, সেই 1 চিটুৱেশ্যনটো পাৰ হৈ পেলাই এতিয়া ছান হৈছে ন? ন তুমি বুজা নাই কথাটো। মই বুজা নাই। ছানটো এটা ষ্টেণ্ডাৰ্ড মেজাৰমেণ্ট এটা লৈ লৈছে। ছানৰ মাছটো আমাৰ ছানটো আমাৰ চিনাকি হয় নাই? ছানটো আমাৰ চিনাকি, সেইকাৰণে ছানটো 1 বুলি ধৰি লৈছে। ছানতকে যদি 0.8 মাছ চলাৰ মাছ কম হয়, ছানতকে বুলি ক'লে ভুল হ'ব, বিকজ চলাৰ মাছ মানে 1 মাছ অফ 1 ছান। যেনেকে আমি কাৰ্বনক ধৰিছিলো, কাৰ্বন 12 যেনেকে আমি ধৰি লওঁ, সেই তেনেকে মানে এই কাৰ্বন 12টো হৈছে আমাৰ ছান, তেনেকুৱা নিচিনা। 0.8তকৈ যদি কম হয় সেইটো ব্ৰাউন ডুৱাৰ্ফছ। চ' 0.8ৰ পৰা 8 চলাৰ মাছ, 0.8 চলাৰ মাছৰ পৰা 8 চলাৰ মাছ হৈছে দে আৰ ল' মাষ্ট ষ্টাৰ্ছ বুলি কয়। ল' মাষ্টাৰ, অ'কে। ল' মাষ্ট ষ্টাৰ্ছ। আৰু 8ৰ পৰা একদম 150 লৈকে, মানে 10 চলাৰ মাছৰ পৰা আৰম্ভ কৰি একচুৱেলি 150, 100 বা সেইবোৰ ইমান হাই মাছ ষ্টাৰ্ছবোৰ। চ' তুমি এইটো মানে এটা হেৰি হয়, এইটো মেক্সৱেল ডিষ্ট্ৰিবিউচন হয় বোলে। এই ডিষ্ট্ৰিবিউচনটো এটা মেক্সৱেল ডিষ্ট্ৰিবিউচন হয়। তাৰমানে হেৰিবোৰ ল' মাছ ষ্টাৰৰ সংখ্যাও কম আৰু ভেৰি হাই মাছ ষ্টাৰ্ছৰ সংখ্যাও কম। যোনটো মিডিল, যোনটো চুইট পইণ্টটো, তাৰ তাতে হেৰিটো বেছি থাকে, কনচেন্ট্ৰেচনটো বেছি থাকে, মানে নাম্বাৰছটো বেছি থাকে। গছিয়ান টাইপৰ মেক্সৱেল ডিষ্ট্ৰিবিউচন বুলি কয়, গছিয়ান টাইপৰ মানে। তাৰমানে ধৰা এখন গাঁও এখনত মানুহবিলাকৰ এইজটো যদি চাই তেতিয়া দেখিব যে কেঁচুৱাৰ সংখ্যাও কম আৰু বুঢ়া মানুহৰ সংখ্যাও কম, ডেকা মানুহৰ সংখ্যাও বেছি থাকে। তেনেকুৱা নিচিনা বস্তু। চ' হাই মাছ ষ্টাৰ্ছবোৰ ক'ৰ পৰা আৰম্ভ হয়? 9-10 চলাৰ মাছৰ পৰা আদি কৰি পেলাই একদম 150 চলাৰ মাছলৈকে। সেইবিলাকৰ মানে জীৱন কালৰ অন্তিম কালটো সিহঁতৰ বেলেগ হয়, আৰু ল' মাছ ষ্টাৰ্ছ বিলাকৰ অন্তিম কালটো বেলেগ হয়। আমাৰ ছান যিহেতু 1 চলাৰ মাছ, that means it is confidently in the low mass star range. তাৰ হেৰিটো বেলেগ হ'ব, মানে কি কয়, ফাইনেল চাইকেলটো, ফাইনেল ষ্টেজটো বেলেগ হ'ব। আমাৰ আৰু কি হয় এতিয়া, যোনবোৰ তৰাবোৰ, যোনবোৰ ডাঙৰ তৰাবোৰ, হাই মাছ ষ্টাৰ্ছ বিলাক বহুত ড্ৰামেটিক থাকে। সিহঁতি যেতিয়া হাইড্ৰজেনটো হিলিয়ামলৈ ফিউজ কৰে, তেতিয়া সিহঁতি বহুত ড্ৰামেটিকেলি ফিউজ কৰে। সেইকাৰণে কি হয়, সিহঁতৰ তাত অকল হাইড্ৰজেনৰ পৰা হিলিয়ামলৈ ফিউজ কৰাও নহয়, কাৰ্বন, অক্সিজেন, নাইট্ৰজেন তালৈকে ফিউজ কৰি দিয়ে। মানে সিহঁতৰ পাৱাৰটো বহুত বেছি থাকে, সিহঁতৰ টেম্পাৰেচাৰটো বহুত বেছি থাকে, সিহঁতৰ লিউমিনাচিটিটো বহুত বেছি থাকে। ত' সেইকাৰণে ফিউজন ৰিয়েকশ্যনটো দুটা ভাগত ভাগ কৰা হয়। তাৰমানে দুটা ভাগত ভাগ কৰা হয় নহয়, নৰ্মেলি ষ্টাৰ্ছ বিলাকে যেতিয়া ফিউজ কৰে, ফিউজন ৰিয়েকশ্যন যেতিয়া আণ্ডাৰগ' কৰে সিহঁতৰ কোৰ বিলাকত, তেতিয়া দুটা ধৰণৰ ফিউজন ৰিয়েকশ্যন আণ্ডাৰগ' কৰে। এটা হৈছে PP চেইন, প্ৰটন চাইকেল, PP চাইকেল, আৰু এটা হৈছে CNO চাইকেল, কাৰ্বন, নাইট্ৰজেন, অক্সিজেন চাইকেল। ইমান ডিটেইলছ নাযাওঁ বাৰু। PP চেইনত এনেকে দুটা হাইড্ৰজেন এটম হিলিয়াম এটম হয়, এইটো বহুত দীঘল এটা দেয়াৰ চিৰিজ অফ ৰিয়েকশ্যনছ, আই উইল নট গো থ্ৰু অল দোজ কেমিষ্ট্ৰিজ। চ' তেনেকুৱা ধৰণৰ হয়। চ' আমাৰ ছানটো কি হয়, Sun is a low mass star. So low mass stars undergo proton cycle, and high mass stars undergo carbon, nitrogen, oxygen cycle. CNO cycle. Actually, CNO cycle boli no hoy. During the later stage of a high mass star's life, it fuses more heavier elements, because as elements starts to pile up, the star gets more heavier and heavier, more denser and denser, because it gets more denser, it gets compressed more. So if it gets compressed more, then more and more প্ৰত্যেকটা কি হয়, হাইড্ৰজেনৰ পৰা হিলিয়ামলৈ যেতিয়া কনভাৰ্ট কৰে এটা ষ্টাৰ এটাই, তেতিয়া যিটো এনাৰ্জি লাগে, কাৰ্বনৰ পৰা
হেৰিলে কাৰ্বনৰ পৰা হেৰিলে নাইট্ৰজেন অক্সিজেন ছডিয়ামলৈকে কনভাৰ্ট কৰিবৰ কাৰণে প্ৰত্যেকটা ষ্টেজত টেম্পাৰেচাৰটো আৰু বেছি লাগিব কাৰণ প্ৰত্যেকটা ষ্টেজত কি হৈছে বাইণ্ডিং এনাৰ্জি পাৰ নিউক্লিয়নটো বাঢ়ি গৈ আছে সেইকাৰণে কি হয় টেম্পাৰেচাৰটো আৰু বেছি লাগে ত' সেইকাৰণে ষ্টাৰ এটা যেতিয়া এটা হাই মাছ ষ্টাৰ এটা এতিয়া হেভিয়াৰ এলিমেণ্টছবোৰ যেতিয়া প্ৰডিউচ কৰিবলৈ আৰম্ভ কৰে তাৰ ক'ৰত সেই হেভিয়াৰ এলিমেণ্টছবোৰ জমা হৈ থাকে ত' নিউক্লিয়াৰ ৰিয়েকশ্যনটো যেতিয়া এটা সময়ত যেতিয়া চাপ'জ কিবা এটা টেম্পাৰেচাৰত কাৰ্বন ফৰ্ম কৰিলে ত' কাৰ্বন ফৰ্ম কৰি পেলাই হৈ গ'ল নিউক্লিয়াৰ ৰিয়েকশ্যনটো ষ্টপ হৈ যায় অলপ সময়ৰ কাৰণে ষ্টপ হৈ যায় ষ্টপ হৈ গ'লে কি হয় গ্ৰেভিটিয়ে অভাৰকাম কৰি পেলাই কি হয় আৰু কম্প্ৰেছ কৰি দিয়ে কম্প্ৰেছ কৰিলে কি হয় তেতিয়া লগে লগে কম্প্ৰেছ কৰাৰ লগে লগে আকৌ ফিউজন ৰিয়েকশ্যনটো আকৌ ষ্টাৰ্ট হৈ যায় এইবাৰ কাৰ্বনে কি কৰে না হেৰিলে ছডিয়ামলৈ বা মেগনেছিয়ামলৈ কনভাৰ্ট কৰিবলৈ আৰম্ভ কৰি দিয়ে থ্ৰু চিৰিজ অফ ৰিয়েকশ্যন ত' প্ৰত্যেকবাৰে তেনেকে কি হয় ইটোৰ পিছত সিটো হেভিয়াৰ এলিমেণ্ট এটা ডাঙৰ হাই মাছ ষ্টাৰে প্ৰডিউচ কৰিবলৈ বিগিন কৰি থাকে থ্ৰু আউট দ্য হোল ষ্টেজ অফ লাইফ কিন্তু এটা সময়ত কি হয় প্ৰডিউচ কৰি যেতিয়া হেৰি কৰে আইৰণ যেতিয়া প্ৰডিউচ কৰে সেই ষ্টাৰটোৱে তেতিয়া কি হয় এটা ৱাল এটা হিট কৰি দিয়ে বিকজ আইৰণ ইজ দ্য মষ্ট ষ্টেবল ছাবষ্টেন্স অৰ মষ্ট ষ্টেবল এলিমেণ্ট ইন দিছ ইউনিভাৰ্ছ চ' আইৰণ কেন নেভাৰ বি ফিউজড অৰ নেভাৰ বি ফিজড অ'কে আইৰণৰ নিউক্লিয়াৰ ফিছনো নহয় নিউক্লিয়াৰ ফিউজনো নহয় আইৰণ যেতিয়া হিট কৰি দিয়ে আইৰণ যেতিয়া ফৰ্ম হয় হাই মাষ্টাৰৰ ক'ৰত তেতিয়া কি হয় আৰু নিউক্লিয়াৰ ৰিয়েকশ্যন ফৰ্ম হ'ব নোৱাৰে নিউক্লিয়াৰ ৰিয়েকশ্যন যেতিয়া লগে লগে যেতিয়া ষ্টপ হৈ যায় ষ্টপ হৈ যোৱাৰ লগে লগে কি হয় গ্ৰেভিটিয়ে পুৰা লগে লগে অভাৰকাম কৰি দিয়ে আৰু যিহেতু ক'ৰত আইৰণ আছে আইৰণ ইজ চ' ডেন্স আইৰণ ইজ চ' হেভি সেইকাৰণে কি হয় বহুত লগে মানে ইন এ ফ্ৰেকশ্যন অফ এ ছেকেণ্ড কম্প্ৰেছ হৈ যায় মানে কাৰণ এইবোৰ কি হয় এইবোৰ স্পণ্টেনিয়াছ হয় নাই এইবোৰ লজ অফ ফিজিক্সবোৰ যে এইবোৰ স্পণ্টেনিয়াছ হয় বিকজ দে ডোন্ট টেক টাইম টু মানে দে ডোন্ট টেক টাইম টু এক্ট ত' এবাৰ যেতিয়া আইৰণ যেতিয়া ফৰ্ম হ'ল গোটেই এবাৰ একে সময়তে ফৰ্ম হয় গোটেই ক'ৰটোত কি হয় আইৰণ একে সময়তে ফৰ্ম হয় আৰু যিহেতু আইৰণ একে সময়তে ফৰ্ম হয় নিউক্লিয়াৰ ৰিয়েকশ্যনটো পটককে ষ্টপ হৈ যায় পটককে ষ্টপ হৈ যোৱাৰ লগে লগে কি হয় যোনটো আউটৱাৰ্ড থাৰ্মেল প্ৰেচাৰটোৱে দি আছিলে আগতে যোনটো আউটৱাৰ্ড থাৰ্মেল প্ৰেচাৰ দি আছিলে সেইটো কি হয় লগে লগে নাইকিয়া হৈ যায় সেই ফ'ৰ্চটো নাইকিয়া হৈ যায় আৰু লগে লগে গ্ৰেভিটিয়ে অভাৰকাম কৰি লয় আৰু গ্ৰেভিটিয়ে অভাৰকাম কৰি লৈ লগে কি হয় ক'ৰটো একদম কলাপছ হৈ যায় একদম পুল কৰি আনে ক'ৰটো আৰু কলাপছ হৈ যায় কলাপছ হৈ যোৱাৰ লগে লগে কি হয় মই তোমাক আগতে কৈছিলে যে এক্সাম্পলটো যে ডাঙৰ বল এটা ওপৰত সৰু বল এটা সৰুটো ডাঙৰ বলটো যদি অলপ মানে যদি বাউন্স কৰি দিওঁ সৰু বলটো বহুত ওপৰলৈ গুচি যায় চ' এতিয়া আমাৰ হাই মাছ ষ্টাৰ্ছ বিলাকৰ ক'ৰত কি আছে আইৰণ আছে তাৰ ওপৰৰ পিঁয়াজৰ চেল বিলাকৰ নিচিনাকে কি আছে আইৰণৰ ওপৰত আইৰণৰকে লিষ্ট মাছিভ হাইড্ৰজেন বা কাৰ্বন নাই হাইড্ৰজেনটো একদম ওপৰত থাকিব হাইড্ৰজেনটো যিহেতু বা হাইড্ৰজেন নহয় হিলিয়াম স্মল ট্ৰেচেছ অফ হাইড্ৰজেন বিকজ অল হাইড্ৰজেন হেজ বিন কনভাৰ্টেড ইনটু হিলিয়াম চ' যিমানে হেৰি হ'ব তোমাৰ চেলবোৰ ওপৰলৈ আহি গৈ থাকিবা ষ্টাৰটো সিমানে হেৰিটো কম এটমিক নাম্বাৰটো কম পাই আহি থাকে মুঠতে এইটো কথা হৈছে যে ওপৰত চব লিষ্ট মাছিভ হেৰিবোৰ থাকে এলিমেণ্টবোৰ থাকে ত' সেইবোৰ কি হয় বাহিৰলৈ মাৰি পঠিয়ায় যে ষ্টাৰটো কলাপছ হয় সেইবোৰ বাহিৰলৈ মাৰি পঠিয়ায় আৰু সেই মাৰি পঠিওৱাটোৱে হৈছে ছুপাৰনোভা এক্সপ্ল'জন সেইটোকে ছুপাৰনোভা এক্সপ্ল'জন বুলি কয় ছুপাৰনোভা এক্সপ্ল'জনটো এইটো যোনটো মই তোমাক ক'লো এই কথাটো এইটো হৈছে একচুৱেলি Thank you, Bhargab. We have to stop our conversation here as shortage of time. We hope we will discuss more in next videos. Before ending our today's sessions, we are going to quote a famous quote from Paulo Coelho. For the Sunday, we are travelers on a cosmic journey, stardust swirling and dancing in the Idol's and whirlpool of infinity. Life is eternal. We have to stop for a moment to encounter each other, to meet, to love, to share. This is precious moment. It is a little parenthesis in eternity. Thank you everyone for joining us and listening us. I hope you enjoyed a lot. For further query, you can mail me or WhatsApp me. Thank you.